হেৰস্ত ৰবট ফিল্মখনটো চাইছে সকলোৱে যে চিঠিৰ অৰিজিনেলি প্ৰেম হৈ যায় ঐশ্বৰ্যৰ লাইৰ লগত क्या मैंने कहा था मुझे जज्बात दीजिए হয় সঁচা কথা চিঠিয়ে কোৱা নাছিল তাক জজবাত দিবলৈ তাক ইমোশনত দিবলৈ চিঠিয়ে কোৱা নাছিল যে ইমান হাইটেক তাক বনাবলৈ কিন্তু বনালে যাৰ ফলত চিঠিয়ে ইমোশন হিউমেন ইমোশন লাভ কৰিলে সেই চিঠিৰ ফিল্মৰ কাহিনী আজি ৰিয়েল লাইফত হৈ আছে কাৰণ আজিৰ দিনত মানুহে আৰ্টিফিচিয়েল ইন্টেলিজেন্সক ইমানে এডভান্স কৰিছে যে বহুত ভয়ানক হৈ গৈছে এই লেভেলত ভয়ানক হৈ গৈছে যে আহি গৈছে সৰা AI তো কি এই সৰা AI আজিৰ দিনত প্ৰতিটো ইউটিউবাৰে প্ৰায় মানে এইটোৰ ওপৰত ভিডিঅ' বনাই আছে কাৰণ ভয়ানক এটা টেকনলজি তো কি এই সৰা AI জানিবলৈ দুটামান ভিডিঅ' দেখাই দিছোঁ আপোনালোকক সেই ভিডিঅ' কেইটা চাওক তাৰ পিছত গম পাব একচুৱেলি কি বস্তু এইটো সৰা AI এই ভিডিঅ'টো চাওক এজনী বুঢ়া আইতাই নিজৰ বাৰ্থডে পালন কৰি আছে তো এটা নৰ্মেল ভিডিঅ' কিন্তু নৰ্মেল নহয় এইটো ভিডিঅ' চাওক এটা মেকুৰী ৰাতিপুৱা বিচনাত আহিছে আৰু এনেকে গৰাকীৰ লগত সেই কৰি আছে নৰ্মেল ভিডিঅ' কিন্তু নৰ্মেল নহয় এইজনী ছোৱালী আৰু জাপানৰ ৰাস্তাত খোজ কাঢ়ি আছে এটা নৰ্মেল শ্বট ৰাতিৰ কিন্তু নৰ্মেল নহয় ইমানে ভয়ানক ভিডিঅ' এইকেইটা যে এইকেইটা ভিডিঅ' এই পৃথিৱীত নায়েই সেই প্ৰথমতে যে আইতাজনীক আপুনি দেখিলে সেই আইতাজনী এই পৃথিৱীত নাইয়ে কম্পিউটাৰে নিজৰ মগজুৰে সেই আইতাজনীক বনাইছে কাৰণ কম্পিউটাৰক কোনোবাই জাষ্ট এটা সৰু আদেশ দিছে যে এজনী বুঢ়া আইতা বনোৱা আইতাজনীৰ পিছফালে মানুহে যাতে এটা তালি মাৰি থাকে আইতাজনীৰ আগত মম জ্বলি থাকে ইয়াত কোনো VFX নাই কোনো এনিমেশ্যন নাই কোনো প্ৰি ৰেকৰ্ডিং নাই জাষ্ট কম্পিউটাৰে জানে বুঢ়া আইতা কেনেকুৱা হয় কম্পিউটাৰে জানে বাৰ্থডেৰ কেণ্ডেল কেনেকুৱা হয় আৰু কম্পিউটাৰে এক্সেক্টলি তেনেকুৱা এটা ভিডিঅ' আৰ্টিফিচিয়েল ইন্টেলিজেন্সে বনাই দিছে তাৰ নেক্সট শ্বটটোত জাষ্ট কম্পিউটাৰক এটা আদেশ দিছে তলফালে লেখা আছে কি আদেশ দিছে জাষ্ট কামানটো চাওক এ কেট ৱাকিং আপ ইটছ স্লিপিং অন আৰ ডিমাণ্ডিং ব্ৰেকফাষ্ট আৰু এনেকুৱা এটা ভিডিঅ' কম্পিউটাৰে AI বনাই দিছে তো দিছ ইজ সৰা AI আপুনি যিয়ে কল্পনা নকৰি কিয় আপুনি ভাবক আপুনি খোজকাঢ়ি গৈ আছে পিছে দৌৰি শাহৰুখ খান আহি আছে শাহৰুখ খান আহি আপোনাক হাক কৰিছে লগে সলমান খানো আহিছে আহি পিনে শাহৰুখ খানৰ পৰা আপোনাক টানি লৈ পিনে আপোনাক শাহৰুখ খানে হাক কৰিছে তাৰপিছত কোনোবা এটা ভাল লগা আপোনাৰ এক্ট্ৰেছ আহি পিনে শাহৰুখ খান আৰু সলমান খানৰ পৰা আপোনাক টানি লৈ গৈছে ওপৰেৰে এখন হেলিকপ্টাৰ আহি পিনে যি কল্পনা কৰে সেই কল্পনাৰ ভিডিঅ' সৰা AI বনাই দিব পাৰে ভাবি চাওক কেনেকুৱা ভয়ানক টেকনলজি এইটো যে ভৱিষ্যতলৈকে কোনো কেমেৰামেন নালাগে কোনো এনিমেশ্যন নালাগে কোনো ষ্টক ফুটেজ নালাগে আপুনি যি কল্পনা কৰে যে গুৱাহাটী চহৰৰ ট্ৰেফিক লাইটৰ মাজত মই এজনী ছোৱালীক প্ৰপ'জ কৰি আছোঁ চাওক এইটোতো বৰ্তমানো হৈছে কিন্তু ফটো হৈছিল ভিডিঅ'ত হোৱা নাছিল মই অপেন AI ব্যৱহাৰ কৰোঁ এই অপেন AIত ইয়াত ইমেজ জেনেৰেটৰ আছে ইয়াত আপুনি যেনেকুৱা টাইপত যি ফটো আপোনাৰ মাইণ্ডত আহিছে যে মই কৈছিলোঁ যে গুৱাহাটীৰ তো মোৰ মাইণ্ডত আহিছে যে গুৱাহাটীৰ ট্ৰেফিকৰ মাজত এজন ল'ৰাই এজনী ছোৱালীক প্ৰপ'জ কৰা এটা মোক ফটো লাগে তো এনেকুৱাকৈ জাষ্ট আপুনি কামান দিলে হ'ল আৰু একো হাইটেক ভাষাটো কামন দিব নালাগে নৰ্মেল ইংলিছত ভাঙা ফুটা ইংলিছত কামান দিয়ক এটা ফটো বনোৱা আৰম্ভ কৰি দিব আপুনি যেনেকৈ ভাবিছিল সেনেকুৱা ফটো AI বনাই দিব তো চাব কি বনাব এইটো চাই লওক তো এইটো ফটো বনালে হিয়াৰ্ছ দ্য চিন ইউ ৰিকুৱেষ্টেড চাওক মই ফটোটো ভালকৈ দেখাই দিছোঁ এই লেভেল হৈ গৈছে বৰ্তমান AI এটা নেক্সট এটা আৰু মই ভাবিম কিবা এটা কল্পনা কৰিম নেক্সট মই ভাবিছোঁ মই বাইক চলাই গৈ আছিলোঁ হঠাৎ এটা হাতীয়ে খেদি আহিছে জাষ্ট মোৰ ইমাজিনেশ্যন ওকে জাষ্ট লিখি দিয়ক আপুনি ইমাজিনেশ্যনটো ফটোটো সৃষ্টি হৈ যাব তো চাওক আমাক দুটা ফটো দিলে এনেকুৱা আৰু যদি মেক মোৰ বুলি মাৰি দিয়া এনেকুৱা যিমান লাগে তেনেকুৱা যোনটো ফটো ভাল লাগিছে চাওক মই বাইকেদি গৈ আছোঁ হাতীয়ে খেদিছে ফটো বনাই দিলে বা আপোনাৰ এইটো ফটো ভাল লগা নাই আৰু বেলেগ ফটো যিমানটা লাগে যেনেকুৱা লাগে চব ফটো বনাই থাকিব ই সৰা AI যাৰ দ্বাৰাই ভিডিঅ' বনাব পৰা যাব যি ভাবে সেই ভিডিঅ' এইটো অপেন AIৰে এটা সেই হয় যিটো অতি শীঘ্ৰে আহি আছে মাৰ্কেটত তো এক বছৰ আগতে অপেন AI ChatGPT উলিয়াই গোটেই মানে পৃথিৱীক পাগল কৰি দিছিল যে কি এইটো কিবা ক'লেই হ'ল সেইটো কৰি দিয়ে যে মই অসমীয়া ভাষাত যদি কওঁ যে অসমীয়া ভাষাত এটা হাঁহিৰ ওপৰত কবিতা লেখা অসমীয়া ভাষাত এটা যিকোনো টপিক কওক না অসমীয়া ভাষাত এটা ডিম্পু বৰুৱাৰ ওপৰত ৰেপ লিখি দি মোৰ ৰেপ এটা লিখি দিয়ে বিশ্বাস কৰা নাই মই ইউজ কৰোঁ চাওক আপোনালোকে তাৰপিছত আমি কৈ আছোঁ কিমান ভয়ানক এইটো টেকনলজি তো মোৰ বাৰু এইটো অপেন AI পেইড ভাৰ্চন হয় মান্থলি 2000 টকাকৈ লয় মোৰ পৰা তো ইয়াত যদি মই অসমীয়া ভাষাত মোৰ নামৰ এটা ৰেপ লিখিব দিওঁ যে মেক এ ৰেপ চং ফৰ ডিম্পু
তো এনেকুৱাকৈ ৰেপ ছং এটা লিখি দিব যে ডিম্পু বৰুৱা অসমৰ এনেকুৱা কিবা কিবি লিখি দিব আৰু কাৰণ ই জানে ডিম্পু বৰুৱা এজন ইউটিউবাৰ হয় এইটো জানিছে ক'ৰ পৰা ইণ্টাৰনেটৰ পৰা জানিছে ৰেপ ছং কাক কয় জানে যে এনেকুৱা স্পীডত অলপ গোৱা গান অসমখনৰ কথা আছে এয়াৰ ব্ৰেইনত যে অসম এনেকুৱা অসমৰ সৌন্দৰ্য আছে অসমৰ কিবা আছে চবখিনি মিলাই পিনে এটা আৰ্টিফিচিয়েল ইণ্টেলিজেন্স লগাই এটা গান বনাই দিব এনেকুৱাকৈ মোৰ এই গানটো ভাল লগা নাই আৰু এটা গান বনাই দিব এনেকুৱাকৈ আপুনি যি কয় আপুনি যদি কয় আমাৰ লেট্ৰিনটোৰ ওপৰত এটা ৰেপ ছং বনাই দিব বনাওৱে ৰহ নৰ্মেল লিখি দিছোঁ মেক এ ৰেপ ছং ফৰ মাই লেট্ৰিন ইন এছামিজ লেংগুৱেজ মোৰ টয়লেট বন্ধু তুমি যে অতি মহান দৈনিক আহো কবাৰ কিবা এইবিলাক টেলেণ্ট চাওক কি লেভেল বা নাটক লিখিব লাগে আপুনি ধৰক নাটকৰ কাহিনীটো কৈ দিয়ক স্ক্ৰিপ্ট বনাই দিব কেৰেক্টাৰ কৈ দিয়ক কোনটো কেৰেক্টাৰে কেনেকৈ ক'লে কি হ'ব তো মানুহৰ ক্ৰিয়েটিভিটি মানুহৰ চব শেষ কৰি ল'লে এই চাওক নাটকৰ স্ক্ৰিপ্ট লিখি আছে তো দিছ ইজ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স আৰু ভৱিষ্যতে কিমান ভয়ানক হ'ব এইটো ভাবি চাওক যি কয় সেই কৰি দিব পাৰে এতিয়া কিছুমান ভুল বৰ্তমানেও আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ হৈ আছে কিন্তু লাহে লাহে সেই ভুলবিলাক নোহোৱা হ'ব তো কেনেকুৱা ভুল মই কৈ আছোঁ এই আইতাজনীৰ পিছৰ এই ছোৱালীজনী চাওক যিটো নাইয়ে পৃথিৱীত তাইৰ হাত দুখন চাওক হাত দুখন কেনেকৈ দিছে যিটো নৰ্মেল টাইপৰ নহয় হা এইবিলাক ভুল কৰি আছে কিন্তু পিছত এইবিলাক ভুল নোহোৱা হ'ব এইটো ভিডিঅ' চাওক কোনে ক'ব এইটো ভিডিঅ' ডুপ্লিকেট বুলি এইটো নেশ্যনেল জিঅ'গ্ৰাফি বা ডিস্কভাৰী চেনেলৰ কিবা ভিডিঅ' কৰা হেন পায় কিন্তু এইটো কম্পিউটাৰে বনোৱা ভিডিঅ' এইটো নাইয়ে পৃথিৱীত জাষ্ট তলৰ প্ৰমটো চাওক সেনেকৈ লিখি দিছে এটা কুকুৰে ব্লক কৰি আছে চাওক এইটো এনেকৈ বনাই দিয়া হৈছে এইটো অৰিজিনেলি নাইয়ে এই কুকুৰ নাইয়ে একো জাষ্ট কম্পিউটাৰে বনাইছে আৰু এই আৰ্টিফিচিয়েল ইণ্টেলিজেন্স যদি এটা ৰবটৰ মাজত সোমাই দিয়া যায় বৰ্তমানলৈকেতো এইটো হৈ আছে ডিজিটেলত যে কবিতা বনাই আছে আৰ্টিকেল বনাই আছে কিবা সুধিলে ধুনীয়াকৈ কৈ আছে বা ফটো বনাই আছে ভিডিঅ' বনাই আছে এটা সময় আহিব এটা ৰবটৰ মাজত আৰ্টিফিচিয়েল ইণ্টেলিজেন্স সোমাই দিয়া হ'ব আৰু সেই ৰবটটো ডাইৰেক্ট চিঠিৰ দৰে হ'ব যোনে নিজৰ মগজুৰে কাৰোবাক ভাল পাব বিচাৰিব যোনে নিজৰ মগজুৰে কাম কৰিব পাৰিব যে ৰবটটোক ক'লেই হ'ল যে এনেকৈ এই কামটো কৰিয়া ৰবটটো যাই কৰি আহিব কাৰণ চবখিনি কথা গম পাই যাব ৰবটটোই শেষত কওঁ ইয়াৰ যেনেকৈ নিগেটিভ ছাইড মই ক'লোঁ তেনেকৈ পজিটিভ ছাইডো আছে যিটো মানুহৰ ব্ৰেইনে ঢুকি নাপায় সেইটো আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ এইবিলাক কৰি পিনি ঢুকিব পাব পৰা যায় সি আৰু বেছি ভালদৰে এটা বেমাৰৰ কেনেকৈ উপায়টো চিকিৎসাৰ উপায় উলিয়াব পাৰে সেইটো ক'ব পাৰে সি আৰু বেছি হাই লেভেল চিন্তা কৰি এটা প্ৰব্লেম হৈছে সেই প্ৰব্লেমটোত মাৰি দিলে কম্পিউটাৰত সেই প্ৰব্লেমটোৰ চলিউশ্যন মানুহে কেনেকৈ চিন্তা কৰে তেনেকৈ কিয় ভালকৈ চিন্তা কৰি সেই প্ৰব্লেমৰ চলিউশ্যন উলিয়াই দিব পাৰিব কিন্তু যি কি নহওক ভৱিষ্যতটো এআইৰ আৰু এই অপেন এআই প্ৰথমতে ChatGPT উলিয়ালে এতিয়া Sora AI উলিয়াব গৈ আছে অতি শীঘ্ৰে পাব্লিকৰ কাৰণে মুকলি হ'ব আৰু সেইটো হোৱাৰ পিছত আপুনি জাষ্ট এটা ভিডিঅ' লাগে আপোনাক নিজৰ ইমাজিনেশ্যৰে মাৰি দিয়ক কিবা যে এইটো কৰি আছে শ্বাহৰুখ খানে সলমান খানৰ বাৰীৰ পিছেৰে গৈ পিনে এটা যি ভাবে সেইটো কৰি দিব দে আৰু নমস্কাৰ